এটা কথা কিন্তু ঠিক দেই, ভগৱানেও সেই মহিলাসকলক বেছি গুৰুত্ব দিয়ে। এতিয়া ভগৱানে কি ভাল পায় বোলে প্ৰাৰ্থনা ভাল পায় মহিলাৰ নাম, হয়নে নহয়? আৰাধনা ভাল পায় মহিলাৰ নাম, স্তুতি ভাল পায় মহিলাৰ নাম, হয়নে? এইবিলাক সব মানে আৰাধনা, এইবিলাক পূজা ভাল পায় ছোৱালীৰ নাম, হয়নে নহয়? আৰু ভগৱানকো চবেই সেই প্ৰাৰ্থনাহে কৰে, আৰাধনা কৰে, পূজা কৰে। কেতিয়াবা কোনোবাই সেই নীল আকাশ কৰা দেখিছে, হয়নে নহয়? চব ভগৱানেও যিহেতু ছোৱালীক গুৰুত্ব দিয়ে, হয়নে নহয়? মানুহে অলছো, হয়নে? ভোকাটোৰ প্ৰাণী চব। আৰু মানুহ আছে, আমি আৰু মানুহৰ লগত কথা পাতিম অলছো। বাট আৰু এটা ছিক্ৰেট কথা আহি আছে যে আৰু এজাক ধুমুহা এইটো ৰুমলৈ আহিব বোলে। মই হু কেয়াৰ যে ময়ো সাংঘাতিক, মই এলাপাচা ব্যক্তি নহয় নহয়। চ' চবৰ লগতে চিনাকি হ'ম। আৰু ধুমুহাকো মই কৈছোঁ নহয়, কাটকে দিম দে।